বহাগীর অভিমান। অভিমান জাগিছে, উৰুৱাই নিলে ঘৰ, মানুহৰ জীৱন। ফুটপাথত থকাবোৰে কেনেবা আছে, ক'ত বা আশ্ৰয় লৈছে, পাৰিছেনে আমাৰ দৰে নিৰ্জন ঠাইত? সিহঁতবোৰে কষ্ট পাইছে, জীৱনক লৈ ভয়, যদি হয় মৃত্যু। বহাগীৰ অভিমানেই যদি হয় শাস্তি, খেতিয়কে পাৰিবনে নতুন ঘৰ সাজিবলৈ? বহাগীৰ অভিমান হৈ নামিছে বায়ু প্ৰবাহ। চকুলো নাই তাই, যান্ত্ৰিকতাক লৈ অভিমান। ধূলিময় মনবোৰ উৰুৱাইছে, তাইৰ অভিমান জাগিছে।